মোৰ লগত আৰু এজন ল'ৰা আহিছিলে, তেওঁৰ নাম হৈছে তাইফ আলী। ভিডিঅ'টোত যিখন ফটো দেখুওৱা হৈছে তেওঁৰ নাম হৈছে তাইফ আলী। ঘৰত হয়তো তাইফ আবাস আলী বুলি জানে, মোক যিটো পৰিচয় দিছে সেইটো তাইফ আলী বুলিয়ে দিছে। তেখেতো একেলগে আহিছে মোৰ লগত, 10 তাৰিখে ৰাতি 11:30 একেলগে আমি দুটা আহিছোঁ। আৰু আহি প্ৰায় মোৰ লগত আছে 2-3-4 দিনমান থাকি তেখেতে কিছুমান অজুহাত দেখুৱাই উভতি গৈছে। যেতিয়ালৈকে মানে মোৰ লগত আহিছিলে তেখেতে ধুনুমণি শইকীয়াৰ লগত আৰু এনেকৈ আৰু কোনোবাৰ লগত কণ্টেক্ট কৰি আছিলে, আমি কোনটো ৰাস্তাৰে আহিছোঁ, কোনখিনি ঠাই পালোঁ। আৰু লেট্ৰিনত যোৱা পৰ্যন্তও তেখেতে মানে মেছেজ পঠাইছিলে, আমি যিটো মিছনত আহিছিলোঁ সেইটো মিছনৰে মানে মেছেজবোৰ পঠাইছিলে। আৰু মানে যিবোৰ মানে ইনফৰ্মেশ্যন হয় মানে কোনটো ৰাস্তা কোনফালে যায় কোনটো কি হয় সেইবোৰ মানে পঠাইছিলে তেখেতে। আৰু যদি আপোনালোকে বিশ্বাস নকৰে তাইফ আলীৰ লোকেশ্যনটো চাই ল'ব, তেখেতে মোৰ লগত কিমান টাইমৰ পৰা কিমান টাইমলৈ আছিলে, তেখেতৰ ট্ৰেভেল হিষ্ট্ৰীটো চালেই গম পাব সকলোৱে। তেখেতৰ যিটো মোবাইল নাম্বাৰ সেইটো মোবাইল নাম্বাৰত লোকেশ্যনটো চাব, তেখেতৰ মোবাইল নম্বৰ লোকেশ্যনটো চালেই গম পাব তেখেত মোৰ লগত আছিল নাই। মোৰ নিচিনা অসমীয়া যুৱক আছে বহুতকেইজনেই আছে তেখেতৰ তেওঁলোকৰ লগত যোগাযোগ। কোন কোন অসমীয়া যুৱক আছিলে মই সকলোৰে নাম কৈছোঁ। যিকেইজন যুৱকে মোৰ লগত গুৱাহাটীত থকা কালাপাহাৰ ব্লেক পান্থাৰ কেম্পত একেলগে প্ৰশিক্ষণ লৈছিলোঁ, মই সেইকেইজন ল'ৰাৰ নাম কৈছোঁ। বিতপন দাস গুৱাহাটী, তেওঁ মোৰ লগতে একেলগে ট্ৰেইনিং কৰিছিল কালাপাহাৰ ব্লেক পান্থাৰ কেম্পত। তীৰ্থ দাস মঙলদৈ, সঞ্জীৱ শৰ্মা হয়তো মই আছিলোঁ, তাৰপিছত ধুনুমণি শইকীয়া যোৰহাটৰ হয় নগছাৰী, তেওঁ আৰ্মি বিভাগতে চাকৰি কৰিছে, চাকৰি পাইছে এতিয়া। তাৰপিছতে আছে কল্যাণ চক্ৰৱৰ্তী, তেখেতৰ ঘৰ পাঞ্জাবাৰী গুৱাহাটীত হয়। আৰু নেক্সট আছে কিশোৰ শৰ্মা, তেখেতৰ ঘৰ বিদিয়া কামৰূপ গ্ৰাম্য। তাৰপিছতে আছে ধনজিৎ দাস, মাইনা বুলি মাতে তেখেতক, তেখেতৰ ঘৰ বিদিয়াতে হয় কামৰূপ গ্ৰাম্য। তেখেত বৰ্তমান দুমাহ ধৰি ঘৰত নাই। মোৰ লগত আৰু এজন ল'ৰা আহিছিলে, তেওঁৰ নাম হৈছে তাইফ আলী। ভিডিঅ'টোত যিখন ফটো দেখুওৱা হৈছে তেওঁৰ নাম হৈছে তাইফ আলী। ঘৰত হয়তো তাইফ আবাস আলী বুলি জানে, মোক যিটো পৰিচয় দিছে সেইটো তাইফ আলী বুলিয়ে দিছে। তেখেতো একেলগে আহিছে মোৰ লগত, 10 তাৰিখে ৰাতি 11:30 একেলগে আমি দুটা আহিছোঁ। আৰু আহি প্ৰায় মোৰ লগত আছে 2-3-4 দিনমান থাকি তেখেতে কিছুমান অজুহাত দেখুৱাই উভতি গৈছে। যেতিয়ালৈকে মানে মোৰ লগত আহিছিলে তেখেতে ধুনুমণি শইকীয়াৰ লগত আৰু এনেকৈ আৰু কোনোবাৰ লগত কণ্টেক্ট কৰি আছিলে, আমি কোনটো ৰাস্তাৰে আহিছোঁ, কোনখিনি ঠাই পালোঁ। আৰু লেট্ৰিনত যোৱা পৰ্যন্তও তেখেতে মানে মেছেজ পঠাইছিলে, আমি যিটো মিছনত আহিছিলোঁ সেইটো মিছনৰে মানে মেছেজবোৰ পঠাইছিলে। আৰু মানে যিবোৰ মানে ইনফৰ্মেশ্যন হয় মানে কোনটো ৰাস্তা কোনফালে যায় কোনটো কি হয় সেইবোৰ মানে পঠাইছিলে তেখেতে। আৰু যদি আপোনালোকে বিশ্বাস নকৰে তাইফ আলীৰ লোকেশ্যনটো চাই ল'ব, তেখেতে মোৰ লগত কিমান টাইমৰ পৰা কিমান টাইমলৈ আছিলে, তেখেতৰ ট্ৰেভেল হিষ্ট্ৰীটো চালেই গম পাব সকলোৱে। তেখেতৰ যিটো মোবাইল নাম্বাৰ সেইটো মোবাইল নম্বৰত লোকেশ্যনটো চাব, তেখেতৰ মোবাইল নম্বৰ লোকেশ্যনটো চালেই গম পাব তেখেত মোৰ লগত আছিল নাই। মোৰ নিচিনা অসমীয়া যুৱক আছে বহুতকেইজনেই আছে তেখেতৰ তেওঁলোকৰ লগত যোগাযোগ। কোন কোন অসমীয়া যুৱক আছিলে মই সকলোৰে নাম কৈছোঁ। যিকেইজন যুৱকে মোৰ লগত গুৱাহাটীত থকা কালাপাহাৰ ব্লেক পান্থাৰ কেম্পত একেলগে প্ৰশিক্ষণ লৈছিলোঁ, মই সেইকেইজন ল'ৰাৰ নাম কৈছোঁ। বিতপন দাস গুৱাহাটী, তেওঁ মোৰ লগতে একেলগে ট্ৰেইনিং কৰিছিল কালাপাহাৰ ব্লেক পান্থাৰ কেম্পত। তীৰ্থ দাস মঙলদৈ, সঞ্জীৱ শৰ্মা হয়তো মই আছিলোঁ, তাৰপিছত ধুনুমণি শইকীয়া যোৰহাটৰ হয় নগছাৰী, তেওঁ আৰ্মি বিভাগতে চাকৰি কৰিছে, চাকৰি পাইছে এতিয়া। তাৰপিছতে আছে কল্যাণ চক্ৰৱৰ্তী, তেখেতৰ ঘৰ পাঞ্জাবাৰী গুৱাহাটীত হয়। আৰু নেক্সট আছে কিশোৰ শৰ্মা, তেখেতৰ ঘৰ বিদিয়া কামৰূপ গ্ৰাম্য। তাৰপিছতে আছে ধনজিৎ দাস, মাইনা বুলি মাতে তেখেতক, তেখেতৰ ঘৰ বিদিয়াতে হয় কামৰূপ গ্ৰাম্য। তেখেত বৰ্তমান দুমাহ ধৰি ঘৰত নাই।